অসমৰ মানুহৰ সকলো ধৰণৰ আবেগ অনুভূতি শহীদৰ চৰম ত্যাগক উপেক্ষা কৰি ভৰিৰে মোহাৰি বিজেপি চৰকাৰখনে অসমৰ ৰাইজৰ ওপৰত প্ৰচণ্ড অন্যায় কৰিছে, অন্যায় কৰি জাতিধ্বংসী কা আইনখন জাপি দিছে। এই কথা অসমৰ প্ৰতি প্ৰচণ্ড অন্যায় আৰু অসমৰ মানুহৰ ভাষা, কৃষ্টি, সংস্কৃতি, আমাৰ ৰাজনৈতিক ভৱিষ্যত, আমাৰ ভাষিক, সাংস্কৃতিক, অৰ্থনৈতিক ভৱিষ্যত সকলো নিশেষ কৰি এই জাতিধ্বংসী আইনখন তেওঁলোকে অসমৰ ওপৰত জাপি দিছে। আমি অসমৰ ৰাইজে ইতিমধ্যে এই কথা স্পষ্ট ৰূপত কৈছোঁ যে আমি এই আইনখন কোনো কাৰণতে কেতিয়াও অসমৰ ৰাইজে গ্ৰহণ কৰা নাই, আজিও গ্ৰহণ কৰিব নোৱাৰে। কাৰণ ইতিমধ্যে এই সম্পৰ্কত অসমৰ ৰাইজে গণসংগ্ৰামৰ যোগেদি শক্তিশালী ৰূপত, স্পষ্ট ৰূপত দিল্লীক এটাই বাৰ্তা দি দিছে যে বিদেশী নাগৰিকৰ সমস্যাৰ ভয়াৱহতাই অসমৰ সমাজ জীৱনক এটা ভয়াৱহ পৰিৱেশৰ মাজলৈ ঠেলি দিছে। আজি আমি অসমৰ ৰাইজ ৰাজনৈতিকভাৱে আমি আজি একেবাৰে নিশেষ হোৱাৰ পথত আমি উপনীত হৈছোঁ। অবৈধ বিদেশীৰ আগ্ৰাসনৰ ফলত আমাৰ ভাষা, কৃষ্টি, সংস্কৃতি, মাটি, ভেটি এইবোৰ সকলো নিশেষ হোৱাৰ এটা পৰিৱেশৰ মাজলৈ এতিয়া গতি কৰিছে। গতিকে তেনেকুৱা এটা পৰিস্থিতিত অসমৰ ৰাইজৰ সকলো ধৰণৰ কথা বতৰা, গণ আন্দোলন, গণসংগ্ৰাম, মানুহৰ ত্যাগ, শ্বহীদৰ আত্মত্যাগ সকলো তেওঁলোকে উপেক্ষা কৰি আজি কাখন তেওঁলোকে অৱশেষত বলৱৎ কৰিলে। গতিকে এই ক্ষেত্ৰত আমি আজি স্পষ্টভাৱে ক'ব খুজিছোঁ যে অসমৰ ৰাইজে কা মনা নাছিল, কা মনা নাই আৰু কা কেতিয়াও কোনো কাৰণতে এই আইনখন আমি কেতিয়াও মানি নলওঁ, মানিব নোৱাৰোঁ। এতিয়া আপোনালোকে সকলোৱে জানে যে আমাৰ যিসকল নেতা আছিলে, যিসকল নেতাই এই কাখনৰ বিৰোধিতা কৰিব লাগিছিল, তেওঁলোকেও এই কাখনৰ সমৰ্থনত তেওঁলোকে উঠি পৰি নামিছে। মুখ্যমন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, এইসকলে দিল্লীৰ ওচৰত নিৰ্লজ্জভাৱে আত্মসমৰ্পণ কৰি কাৰ পক্ষত থিয় দিলে? কেৱল মাত্ৰ নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে, অসম মাতৃৰ সুৰক্ষিত ভৱিষ্যতৰ কথা নাভাবি কেৱল মাত্ৰ নিজৰ স্বাৰ্থ, নিজৰ আসন ৰক্ষা, নিজৰ গাদী ৰক্ষা কৰিবৰ কাৰণে দিল্লীৰ ওচৰত পদলেহন কৰি এগৰাকী চাবি দিয়া পুতলাৰ দৰে নিৰ্লজ্জভাৱে এই আইনখনৰ সমৰ্থন কৰিলে। গতিকে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এই ক্ষেত্ৰত তেওঁলোকে এক ভয়ংকৰ জাতীয় অপৰাধত তেওঁলোকে অপৰাধী। গতিকে আগন্তুক দিনসমূহত অসমৰ সমাজ জীৱনত অসমৰ ৰাইজে তেওঁলোকক জাতিটোৰ এগৰাকী তেওঁলোকে প্ৰতাৰক হিচাপে, বিশ্বাসঘাতক হিচাপে সকলোৱে মনত ৰাখিব, এগৰাকী জাতিটোৰ খলনায়ক হিচাপে অসমৰ ৰাইজে তেওঁলোকক মনত ৰাখিব। গতিকে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা তেওঁলোকে এটা জাতীয় অপৰাধ তেওঁলোকে পৰিগণিত কৰিছে, তেওঁলোকে জাতীয় অপৰাধ কৰিছে, অসমৰ জাতীয় অপৰাধত তেওঁলোক জড়িত, এই কথা আমি সকলোৱে উপলব্ধি কৰিছোঁ। আজি আপোনালোকে সকলোৱে জানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কেন্দ্ৰীয় মন্ত্ৰী, আজি তেওঁ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে বিজেপিয়ে ঘোষণা কৰিছে। আজি ডিব্ৰুগড়ত পদাৰ্পণ কৰিয়ে কৈছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবোৰ ইচ্ছা কৰিছে ইয়াক কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁ চেষ্টা কৰিব। তাৰমানে দিল্লীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই জাপি দিয়া এই কা আইনখন কাৰ্যকৰী কৰিবৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই সৰ্বতোপ্ৰকাৰ প্ৰচেষ্টা হাতত ল'ব। তাৰমানে আজি ডিব্ৰুগড়ত ভৰি দিয়েই সৰ্বানন্দ সোণোৱালে, তেওঁ কেন্দ্ৰীয় মন্ত্ৰী, গুৰুত্বপূৰ্ণ মন্ত্ৰী, তেওঁ জানে এই দায়িত্বটো, এই সিদ্ধান্ত কা জাপি দিয়া দিনটোতে অসমত ডিব্ৰুগড় লোকসভাত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি ভৰি দিছে, পদাৰ্পণ কৰিছে। তাৰমানে জাতিটোক হত্যা কৰা, জাতিটোক নিষেধ কৰা ষড়যন্ত্ৰৰ প্ৰথম দিনটোত সৰ্বানন্দ সোণোৱাল ডিব্ৰুগড়ৰ মাটিত, অসমৰ মাটিত ভৰি দিছে। গতিকে এই যিটো জাতীয় অক্ষমণীয় অপৰাধ, এই অপৰাধ অসমৰ ৰাইজে কেতিয়াও কোনো কাৰণতে কেতিয়াও তেওঁলোকক ক্ষমা নকৰে। ইয়াৰ বিৰুদ্ধে, ইয়াৰ তেওঁলোকৰ এই যিটো জাতিধ্বংসী সিদ্ধান্তৰ প্ৰতি তেওঁলোকৰ মৌন সমৰ্থন, ইয়াৰ বিৰুদ্ধে অসমৰ ৰাইজে তেওঁলোকক সমুচিত প্ৰত্যুত্তৰ দিব। সময়ৰ ইতিহাসত তেওঁলোক জাতিটোৰ এগৰাকী খলনায়ক হিচাপে লিপিবদ্ধ হৈ থাকিব। আপোনালোক ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তত জাতীয় পৰিষদে আমি নিজে নিজা কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। ৰাজহুৱা স্থানত আমাৰ প্ৰতিটো কাৰ্যালয়ত কলা পতাকা উৰুৱাই ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰা হৈছে। অহা কাইলৈ আমি ইতিমধ্যে ঘোষণা কৰিছিলোঁ যে অসমৰ ৰাইজে ইয়াৰ বিৰোধিতা কৰে। যোৱা কিছুদিনত আমি প্ৰতিবাদ সাব্যস্ত কৰিছিলোঁ, বিৰোধী ঐক্যমঞ্চই ঐক্যবদ্ধভাৱে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ যে অসমৰ
রাইজে এই গণসংগ্রামে ওলাই আহব লাগিব আর সর্বাত্মকভাবে হরতালের কার্যসূচীরে দিল্লীক বুঝাই দিব লাগিব যে অসমৰ জনগণে অসমৰ প্রতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধর্মাবলম্বী লোকে সকলে ইয়ার বিরোধিতা করেছে, ইয়ার জাতীয় অন্যায়, এই অন্যায় কোনো কারণে গ্রহণ নকরে। সেই কারণে আমি বিরোধী ঐক্য মঞ্চয় রাইজর জনগণের সহযোগত আমি ঐক্যবদ্ধভাবে আমি সর্বাত্মক হরতাল কার্যসূচী আমি কাইলে আমি সমগ্র করি। আর একটা কথা আহ্বান জানাইছো যে অসমৰ প্রতিটো জাতীয় জনগোষ্ঠীয় দল সংগঠন একেলগে ঐক্যবদ্ধ হৈ অসমৰ বুদ্ধিজীবী সাংবাদিক বন্ধুসকল, আমাৰ সকলো শিক্ষক শ্রমিক কৃষক বনুয়া ব্যবসায়ী খেলুৱৈ সকলোৱে একেলগে ঐক্যবদ্ধভাৱে এই জাতীয় সংগ্রামত গণসংগ্রামত সকলোৱে অংশগ্রহণ কৰিব লাগে। আৰু এই জাতীয় গণসংগ্রামত আমি আমাৰ বিরোধী রাজনৈতিক প্রতিটো দলে আমি লগত থাকিম, একেলগে সকলো ধৰণে সকলো ধৰণৰ সহায় সহযোগিতা আমি তেওঁলোকক প্রদান করি জাতীয় দল সংগঠনক। আর এই সমগ্র বিষয়টির ক্ষেত্র কথা বতরা পাতিবর কারণে জাতীয় আমি বিরোধী ঐক্য মঞ্চ সন্মানীয় সভাপতি কংগ্রেস দলের রাজ্য সভাপতি ভূপেন বড়া ডাঙরিয়াক ইতিমধ্যে দায়িত্ব আমি অর্পণ করেছো। ইতিমধ্যে জাতীয় সংগঠনের বিভিন্ন নেতার আলোচনা আরম্ভ করেছে, সাংবাদিক বন্ধুসলতো আলোচনা করেছে, এগারী জ্যেষ্ঠ সাংবাদিকেও এই গণসংগ্রামের গোটে কথাটো কথা বতরা পাতিবর কারণে আনকি শিল্পী সাহিত্যিকসলতো এই সংগ্রামত সামিল করবর কারণে ইতিমধ্যে কথা পতা কাম আরম্ভ করেছে। চক সরকারে যা কিছুদিনেরপর আমি যেতাই কলো যে সর্বাত্মক হরতাল সমগ্র হব, তেতিয়া সেই দিনটোরপরাই প্রশাসনে ডিজিপিয়ে মুখ্যমন্ত্রী বিভিন্ন রাজনৈতিক নেতায় মন্ত্রী ভয় ভাবুকি খুব কাম আরম্ভ করেছে। ইতিমধ্যে যা কিছুদিন সমগ্র প্রতিখন শহরত পুলিশ মিলিটারি অর্ধসামরিক বাহিনী মিলিটারি সকলে ফ্ল্যাগ মার্চ করা আমি দেখবলে পাইছো। আজি দিনটোত আজি কা যেহেতু বলবৎ করেছে, আজির দিনটোত গুৱাহাটী মহানগরের বিভিন্ন প্রান্তত বিভিন্ন ফুটপাথর ব্যবসায় প্রতিষ্ঠান এইবর নাইকিয়া করে দিছে, তেওঁলোকে ইয়ার আঁতরাই দিছে। তারলগে একটা যুদ্ধ সদৃশ পরিবেশ এটা সৃষ্টি করেছে। মুখ্যমন্ত্রী ডাঙরিয়াও বিভিন্ন ভয় ভাবুকি আরম্ভ করেছে, আনকি রাজনৈতিক দলসমূহক ভয় ভাবুকি খুবলোর আসলতে রেজিস্ট্রেশন কাটিম বলে কোয়া আরম্ভ করেছে। আমি কব খুঁজছো যে মুখ্যমন্ত্রী ইলেকশন কমিশন নেকি নে এই যব ন্যায়ালয় উচ্চতম ন্যায়ালয়ের যব ভার্ডিক্ট আছে তাত কত লিখা আছে যে গণতান্ত্রিক গণসংগ্রাম করলে এনেক কোনোবা রাজনৈতিক দলক নমিনেশন কাটিব পারে, রেজিস্ট্রেশন কাটিব পারে। গতি আমি কব খুঁজো যে এই গোটেই কথাটা ইলেকশন কমিশনে ক্লিয়ারিফাই করব লাগে যে মুখ্যমন্ত্রী ইলেকশন কমিশনের ভিতরুয়া মানুষ নেকি, যে এনেকা ধরনের কিনা নীতি নিয়ম সিদ্ধান্ত হয়েছে নেকি যে গণ আন্দোলন আর গণসংগ্রাম করলে কোনোবা রাজনৈতিক দলের রেজিস্ট্রেশন কাটিব পারে। আমি গোটেই ভার্ডিক্ট উচ্চতম ন্যায়ালয়ের ভার্ডিক্ট আমি পুঙ্খানুপুঙ্খভাবে পড়িছো, তাত বিভিন্ন ধরনের বিধি ব্যবস্থা আছে, সকলো ধরনের বিধি ব্যবস্থা কার্যকরী করব। মুখ্যমন্ত্রী এই কথাটো নক ভয় ভাবুকি খুবর কারণে যবস্থা গ্রহণ করেছে এই কথাটো আমি স্পষ্টকে কব খুঁজছো যে ইলেকশন কমিশনক এই কথাটো আমি জানাম, আমি লিখিত রূপত আমি কম যে আসলতে প্রকৃততে আন্দোলন করলে দেশের স্বার্থর কারণে জাতির স্বার্থর কারণে আন্দোলন করলে কোনোবা রাজনৈতিক দলের রেজিস্ট্রেশন ক্যানসেল হয় নেকি, এই রাজহুয়া বক্তব্য রাখব লাগে। কাইলৈ আমি কৈছো যে ইতিমধ্যে কার্যসূচী আরম্ভ হয়েছে, বিভিন্ন দল সংগঠনে কার্যসূচী করেছে, আজি দিনট রাজনৈতিক দলসমূহেও কার্যসূচী গ্রহণ করেছিল, যাকালি অন্নখনের কার্যসূচী জাতীয় দল, আমিও আমার রাজনৈতিক দলসমূহে আজি আমি জাতীয় পরিষদে নিজাভাবে এই যেহেতু জাতিটোক আজির দিনটো সমাজ জীবনের কারণে যেহেতু একটা কলা দিন, এই দিনটোত আমি সমগ্র বিভিন্ন প্রান্তর রাজহুয়া স্থানসমূহ কলা পতাকা উত্তোলন করে কা বিরোধী ধ্বনিরে প্রতিবাদ সাব্যস্ত করেছো আর কই থব খুঁজছো যে আমি কা কোনো কারণতে আমি মানি নলও, এই জাতি ধ্বংসী একটা সিদ্ধান্ত, মানুষের সমাজ জাতি জনগোষ্ঠীর ভবিষ্যৎ ভাষা কৃষ্টি সংস্কৃতি রাজনৈতিক ভবিষ্যৎ ধ্বংস করবর কারণে লওয়া এটা একটা সিদ্ধান্ত, একটা ষড়যন্ত্র, এই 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 কথা কোনো কারণে কেউ গ্রহণ করা নহব না। ইয়ার মূল উদ্দেশ্য রাজনৈতিক, এই এই গোটেই আইনখন রাজনৈতিকভাবে উদ্দেশ্য প্রণোদিত, ধর্মীয় মেরুকরণের লক্ষ্য আর চিন্তালয় নাগরিকত্ব সংশোধনী আইন কাখন আনিছে, আর সেই কারণে এটা নির্বাচনের উচর চপার লগে ধর্মীয় মেরুকরণ করে রাজনৈতিক বৈতরণী পার হবর কারণে প্রয়োজনীয় সকলো অস্ত্র শস্ত্র ব্যবহার করলে, সকলো টুল প্রয়োগ করলে, এটা শেহতিয়াকে শেষ অস্ত্র হিসাবে এখন কা প্রয়োগ করবর কারণে উঠি পড়ে লাগছে। অহা কাইলে যেহেতু যেটা ইলেক্টরেল বন্ডর ক্ষেত্রত উচ্চতম ন্যায়ালয়ের যেটা সিদ্ধান্ত,
সেই সিদ্ধান্তৰ পিছত তেওঁলোকৰ সকলো কথা ওলাই যাব। অহা কাইলৈ এই কথাবোৰ ষ্টেট বেংক অফ ইণ্ডিয়াই যিহেতু পাব্লিক কৰিব লাগিব, ৰাজহুৱা কৰিব লাগিব, 15 তাৰিখৰ ভিতৰত যিহেতু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ তেওঁলোকৰ ৱেবছাইটত এইটো নটিফাই কৰিব লাগিব। এই যিটো উচ্চতম ন্যায়ালয়ৰ শক্তিশালী স্থিতি, এই স্থিতিটো নালিফাই কৰিবৰ কাৰণে বা এইটো নিউট্ৰেলাইজ কৰিবৰ কাৰণে আজি কাখন লৈ আহিছে আৰু সেইটো সম্পূৰ্ণ ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্য লৈ যে কাম কৰিছে, এই কথা আমি সকলোৱে উপলব্ধি কৰিছোঁ আৰু এই কথা আমি সকলোৱে আমি দেখিব পাইছোঁ। চক অসমৰ জাতীয় জীৱনৰ ভয়ংকৰ ক্ষতি, এটা জাতিধ্বংসী সিদ্ধান্ত, আৰু এই জাতিধ্বংসী সিদ্ধান্ত সেই সময়ত মৌনভাৱে সমৰ্থন কৰা ব্যক্তিগৰাকীকে ডিব্ৰুগড়ত প্ৰাৰ্থিত্ব দিছে। 5 গৰাকী শ্বহীদৰ কেঁচা তেজৰ ওপৰেৰে গৈ সেই সময়ৰ মৌন সোণোৱাল ডাঙৰীয়াক আজি এই টিকেট প্ৰদান কৰিছে আৰু আজি দিনটোত তেওঁ ডিব্ৰুগড়লৈ গৈ তেওঁ নামাৰ লগে লগে কৈছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যি ইচ্ছা কৰিছে, যিবোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, এইবোৰ কাৰ্যকৰী কৰিবৰ কাৰণে তেওঁ চেষ্টা চলাব। তাৰমানে কা বলৱৎ কৰিবৰ কাৰণেই কাখনক প্ৰকৃতাৰ্থত প্ৰয়োগ কৰি অসমৰ ৰাইজক তেওঁলোকে আভুৱা ভাৰিবৰ কাৰণে বা সমগ্ৰ বিষয়টো তেওঁ মানুহৰ পৰা এই বিষয়টো নাইকিয়া কৰিবৰ কাৰণে আজি অসমলৈ গৈছে। যোৱা কিছুদিনৰ আগত আপোনালোকে জানে যে ভাৰতবৰ্ষৰ এগৰাকী মহান সেনানী বা অসমৰ উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ স্বাভিমান লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা কৰিছে। এফালেদি লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি প্ৰতিষ্ঠা কৰিছে আৰু আনফালে দেশৰ প্ৰধানমন্ত্ৰীয়ে বিদেশীক আদৰণি জনাইছে কাৰ প্ৰয়োগ কৰি। তাৰমানে লাচিতৰ সমগ্ৰ বীৰত্ব, অবৈধ বিদেশীৰ আগ্ৰাসনৰ বিৰুদ্ধে যুঁজা সকলো আদৰ্শ চিন্তাক জলাঞ্জলি দি লাচিতৰ আদৰ্শ চিন্তা সকলোৰে বিৰুদ্ধে আজি কা জাপি দি প্ৰতিমূৰ্তি সেইফালে উন্মোচন কৰিলে, আনফালে প্ৰধানমন্ত্ৰীয়ে প্ৰকেটত কা লৈ জাতিটোক ধ্বংস কৰিবৰ কাৰণে সেইদিনাখন ধ্বংসমুখী যাত্ৰাৰ ফিতা কাটি থৈ আহিছে।